লক আজি এতিয়া আমি যাবলৈ লৈছো গণেশ পূজা সাবলৈ বুলি আৰু আপোনাক লগতে লৈ যাওঁ তেতিয়াহে বলকছোন আৰু ও আৰু এটা কথা কবলগে পাৰিছিল মানে ৰাতিপুৱা এটা ক্লিক এটা আছে হৰু হুৰা মানে গণেশ পূজা মানে আমি ঘৰটা কমানকে কৰিছিল আৰু হেখিনি তাৰ গণেশ পূজাৰ মানে এটা ক্লিক এটা আছে ইনিয়ে ঘৰটা কৰা হৰু আৰু হে ক্লিকটো দেখালোঁ তাৰ পিছতে আপোনাক আমি এতিয়া কোড চাওঁগে কোড কলৈ যাওঁ সকলোখিনি আপোনাক দেখুৱাই থাকি মানে আপোনাক লগতে লৈ যাম বলক এয়া ইনে অকণমানকৈ মানে আমি সদায় গণেশ বাবা বুলিয়ে নহয় সকলোকে যিহেতুকে ধূপ চাকি জ্বলাওঁৱেই তেনেদৰে আৰু মানে অলপকৈ আজি গণেশকে পূজা অকণমানকৈ কৰা হৈ গ'ল প্ৰথম পূজ্য দেৱতা হৈছে গণেশ আৰু সেইবাবে গণেশকে প্ৰথম মানে পূজা কৰা হয় ন যিহেতুকে আৰু যিকোনো শুভ কামত সদায় গণেশকে মানে প্ৰথমতে পূজা কৰি লোৱা হয় আৰু সেইবাবে আমি এতিয়া গণেশ পূজাটো মানে সেইটো কাৰণে গণেশক পূজা কৰে সকলোৱে মানে প্ৰথম পূজা কৰে গণেশক আৰু কাহিনীটো মই ক'বলৈ নাযাওঁ কিহৰ কাৰণে কৰে আৰু এইবিলাকতো আপোনালোকে জানেই চাগৈ সেইবাবে গণেশ পূজা এতিয়া মানে গণেশ পূজালৈ যাবলৈ ওলাইছোঁ আৰু সেইটো বাবে বুলি নহয় গণেশক মই অৱশ্যে বহুত ভাল পাওঁ ঠিক আছে তেতিয়াহ'লে বলক এয়া যি পৰিৱেশ দেখিবলৈ পাইছে এয়া হৈছে সভাৰ বীজৰ তলৰ মানে মানে আমাৰ নৱালীৰ সভাৰ বীজৰ তলৰ পৰিৱেশ তলত মানে এনেদৰে গণেশ পূজা এইবাৰ প্ৰথমবাৰ এইডোখৰত মানে সভাৰ বীজৰ তলত এনেদৰে এইবাৰ প্ৰথমবাৰৰ বাবে পাতিছে আৰু একেবাৰে ওচৰতে মানে আমাৰ ঘৰৰ কাষতে লাগি থকা বুলিয়ে ক'ব লাগিব তাতে গণেশ পূজা পাতিছিলে কিন্তু তাতো আমি সোমাই আহিছোঁ আৰু তাত ধূপ চাকি জ্বলাই থাকোঁতে মই আপোনালোকক ভিডিঅ'ৰ মানে সেইটো সময়ত মই ভিডিঅ' কৰা নহ'ল সেইবাবে আপোনালোকক দেখুৱাব নোৱাৰিলোঁ তাতে প্ৰথম মানে সোমাই তাতে ধূপ চাকি জ্বলাই ল'লোঁ আৰু তাৰপাছতে এতিয়া ইয়ালৈ আহিছোঁ তাৰপাছত ইয়াত এতিয়া মানে সেৱা চেৱা কৰি ল'লোঁ কৰি লোৱাৰ পাছতে এতিয়া আপোনালোক তাৰপাছতে আকৌ এতিয়া ক'ত যাওঁ কি কৰোঁ আপোনালোকক সকলোখিনি দেখুৱাই থাকিম এতিয়া চাই থাককচোন আপোনালোকে সঁচাই গণেশ পূজা বুলি মানে কোৱাৰ লগে লগে মানে দুৰ্গা পূজালৈ মনত পৰি গৈছে আৰু ফিলিংছটো দুৰ্গা পূজা আহি গৈছে আৰু মানে মানুহৰ সমাগম দেখিলোঁ দেই আৰু দুৰ্গা পূজাত চাগে সঁচাইতো কিমান যে মজা লাগিব নহয় কিমান ভাল লাগিব আৰু এতিয়াতো মানে গণেশ পূজা হ'লেও মানে মানুহ হৈছে একেবাৰে নোহোৱাকৈ থকা নাই আৰু আমি ইয়াতে খিচিৰি খুৱাইছিলোঁ আৰু খাই ল'লোঁ মই পূৰা গৰম গৰম খিচিৰি মানে খাব পৰা নাই আৰু তাতে এওঁ আকৌ ভিডিঅ' কৰিবলৈ লাগিছে বাবৰে বা ইমানেই গৰম নহয় খাবই পৰা নাই তাৰপিছত যেনে তেনে খাইছোঁ আৰু আমাৰ আকৌ ইয়েকো মাজে মাজে ওলাই থাকিহি তাৰমানে তাকো তুলিব লাগে আৰু ভিডিঅ'টোত সেইবাবে মাজে সময়ে মানে ওলাই থাকিহি আৰু সেইবাবে দেখুৱাই দিছোঁ আৰু তাকো পৰিৱেশ আছিল থানা ৰোডৰ মানে গণেশ পূজাৰ পৰিৱেশ আৰু এতিয়া এয়া আমি এতিয়া জেপিয়াৰলৈ গৈ আছোঁ আৰু এই দেখিছেনে আমাৰ এয়া এখেতে লেঙুৰাই লেঙুৰাইও খোজকাঢ়িছে মানে স্কুলত টিচাৰ্ছ ডে' বাবে প্ৰেক্টিছ কৰি থাকোঁতে অলপ দুখ পালে দুখ পাই তথাপি এতিয়া মানে গণেশ পূজা চাবলৈ এৰা নাই দিছেনে লেঙুৰাই লেঙুৰাই খোজকাঢ়িছে বলক এতিয়ালৈ যাওঁ আপোনালোকক জেপিয়াৰৰ পূজা মণ্ডপলৈ আৰু আচলতে দেখিছে কিমান ভিৰ হৈছে আজি গণেশ পূজাতে মানে এতিয়া ইমানখিনি ভিৰ হৈছে আৰু দুৰ্গা পূজাত যে কিমান মানুহ হ'ব ঠিকনা নাই ন এইটো মানে এইডোখৰ জেগাত মানে জেপিয়াৰৰ এইডোখৰ জেগাততো কথা নাই জেপিয়াৰত বুলি নহয় গোটেই যোৰহাটখনতে কিন্তু মানে এইডোখৰ জেগাত আৰু বেছি মানুহ হয় ন আৰু জেপিয়াৰৰ পূজা নাচালেতো আৰু তাক মানে ক'বলৈ নাযাওঁ আৰু তাৰপিছত এতিয়া মানে আৰু গণেশ পূজাটো গণেশ পূজা মানে আৰু আপোনাৰ শৰতৰ আগজাননী নহয় জানো ঘৰৰ আগজাননী হৈ যায় এতিয়া আমি জেপিয়াৰত সোমাইছোঁ আৰু এয়া মানে গৈ আছোঁ জেপিয়াৰৰ এতিয়া পূজা মণ্ডপ মানে গণেশ পূজাৰ মণ্ডপটো দেখুৱাবলৈ আৰু জেপিয়াৰত যদি নাচাওঁ তেতিয়াহ'লেনো কি মানে ভাল লাগিব কওকচোন বাৰু যোৰহাটৰ মানে মেইন জেপিয়াৰে ন এইভাগ পূজা মণ্ডপলৈ নগ'লে মানে জেপিয়াৰ পূজা মণ্ডপলৈ নগ'লে আধৰা হৈ ৰ'ব মানে তেনেকুৱা দৰে লাগে ন আৰু সেইবাবে এতিয়া গৈ আছোঁ
এতিয়া মানে এইজনী অকমানজনীক লগ পালোঁ আৰু এয়া আমাৰ মিতু বাইদেউ মানে মিতু বহুত দিনৰ পৰা লগ পালোঁ সঁচাই ভাল লাগিলে এইজনী আকৌ হৈছে আমাৰ অংকিতৰ লগৰ জয়শ্ৰী আৰু তাই মানে মোৰ ভিডিঅ' চাই থাকে বোলে সেইদিনাখন স্কুলত লগ পাওঁতে দৌৰি দৌৰি কৈছেগৈ আণ্টি আপোনাৰ ভিডিঅ' চাই ফাৰ্মাচীত ইয়াৰ কাৰণে এইটো লৈ লৈছোঁ এই আমাৰ এতিয়া কি খাবলৈ লৈছে এই আইচক্ৰীম খাবলৈ লৈছে আৰু মই মানে টেঙৰ মই আইচক্ৰীম খাওঁ একো নহয় খাবলৈ লাজ কৰিছে নকয় আমাৰ একদম পুৰা মাৰিব এতিয়া মোৰ একেচাপ্তাহ শেষ কৰি দিয়ে ঠিক নাই আকৌ এবাৰ দেখুৱাই দিবলৈ চেষ্টা কৰিলোঁ মানে এফালে ঘূৰি আহিছিলোঁ ন যে পেৰত মানে চাই লৈ তাৰপিছত আৰু থানাৰ দৌৰি ঘূৰি আহিছিলোঁ তাৰপিছত আকৌ এবাৰ মানে থানাৰ দৌৰ বাপৰে বা একোৱেই নুশুনি আপোনালোকে চাই থাকক তেতিয়াহ'লে এয়া আছিলে আচলতে চক বজাৰৰ ওচৰৰ পূজা মণ্ডপভাগ আৰু তাৰ ওচৰতে আৰু এভাগ এভাগ দেখিছে যে অলপকৈ দেখুৱাই দিছোঁ সেইভাগো তাৰে হয় তাত আমি নুসোমাৰো দেৰি হৈছে তাৰপিছত আৰু তেনেদৰে ভালেমান ঠাইতো আছে কিন্তু সেইবিলাকলৈ যাবলৈ সময় নহয়গৈ যিহেতুকে আৰু এতিয়া আমি ঘৰলৈ বুলি উভতিছোঁ আৰু যিহেতুকে দেৰি হৈ যাব ন বহুত সময় হৈ গৈছে তাৰপাছত এতিয়া এয়া আমাৰ ঘৰৰ ওচৰৰে পূজা মণ্ডপভাগ ইয়াত যাওঁতে সোমাই গৈছে প্ৰেক্টিছ কৰিবলৈ লৈছে কিহৰ কাৰণে টিচাৰ্ছ ডে কাৰণে প্ৰেক্টিছ কৰিবলৈ লৈছে দেখাইছোঁ হেল্ল' এইটো হিমাংশু আন্ধা হৈ আছে নেকি সেইদিনাখন লাষ্ট লৈ ইয়াত কাৰণে আজি লাষ্ট কৈছে হাই এইজনলে চোৱা আকৌ ঠিক আছে তেতিয়াহ'লে আজিলৈ ইমানতে ভিডিঅ'টো সমাপ্ত কৰোঁ কেইগৰাকীমান ফটোৰে সৈতে আজিলৈ ভিডিঅ'টো তেতিয়াহ'লে সমাপ্ত কৰোঁ আৰু ভিডিঅ'টো চাই থকা সকলোৰ বাবে অশেষ ধন্যবাদ থাকিলে আৰু ভিডিঅ'টো যদি চাই ভাল পালে তেতিয়াহ'লে লাইক কৰিব কমেণ্ট কৰিব আৰু যিসকল মোৰ চেনেলত নতুন তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ একেবাৰে নাপাহৰিব তেতিয়ালৈ আপোনালোকে আহিবলৈকে ভিডিঅ'বিলাক পাই থাকিব বাই বাই